আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো মানসী চেতিয়াই। ভাৰতবৰ্ষত কোভিড 19 ৰোগৰ পৰা আৰোগ্য লাভ কৰা লোকৰ হাৰ 78.28% বৃদ্ধি পাইছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ শেহতীয়া তথ্য অনুসৰি যোৱা 24 ঘণ্টাত 79,000তকৈ অধিক ৰোগী সুস্থ হোৱাত মুঠ আৰোগ্য লোকৰ সংখ্যা প্ৰায় 38,69,000লৈ বৃদ্ধি পাইছে। ইফালে যোৱা 24 ঘণ্টাত 1,054 ব্যক্তিৰ মৃত্যু হোৱাত দেশত মুঠ মৃতকৰ সংখ্যা 80,776 হৈছেগৈ। বৰ্তমান ভাৰতবৰ্ষত কোভিড 19ৰ ফলত মৃত্যু হোৱা লোকৰ হাৰ হৈছে 1.64%। অসমত কোভিড 19ৰ ফলত মৃত্যু হোৱা লোকৰ সংখ্যা 482জনলৈ বৃদ্ধি পাইছে। স্বাস্থ্য বিভাগে প্ৰকাশ কৰা মতে কালিৰ দিনটোত এই ৰোগত আক্ৰান্ত হৈ 13জন ব্যক্তিৰ মৃত্যু হয়। কৰোনা ভাইৰাছ সংক্ৰমণৰ বৰ্ধিত হাৰৰ প্ৰতি লক্ষ্য ৰাখি অসম চৰকাৰৰ স্বাস্থ্য বিভাগে জনসাধাৰণৰ প্ৰতি পুনৰ সতৰ্কতামূলক নিৰ্দেশ জাৰি কৰিছে। বিশেষকৈ হোম আইছলেচনত থকা ৰোগীসকলক সঘনে শৰীৰৰ তাপমাত্ৰা আৰু অক্সিজেনৰ পৰিমাণ জোখাৰ লগতে অক্সিজেনৰ পৰিমাণ 95%ৰ তললৈ যোৱাৰ লগে লগে চিকিৎসালয়ত ভৰ্তি কৰোৱাৰ পৰামৰ্শ দিয়া হৈছে। এনে চৰ্তাৱলী নমনাৰ ফলত অধিক জটিল অৱস্থাত ৰোগীসকলক চিকিৎসালয়ত ভৰ্তি কৰোৱাৰ তথ্য পোৱা বুলি স্বাস্থ্য বিভাগে প্ৰকাশ কৰিছে। সংসদৰ বৰ্ষাকালীন অধিৱেশনৰ আজি দ্বিতীয় দিনা ৰাজ্যসভাত 2020 বৰ্ষৰ এয়াৰক্ৰাফ্ট সংশোধনী বিধেয়ক গৃহীত হয়। তদুপৰি আয়ুৰ্বেদ শিক্ষা আৰু গৱেষণা প্ৰতিষ্ঠান বিধেয়ক 2020ও উত্থাপন কৰা হয়। ইফালে আজি উচ্চ সদনতে কোভিড 19 সম্পৰ্কীয় এক প্ৰতিবেদন দাখিল কৰি কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ মন্ত্ৰী ডঃ হৰ্ষবৰ্ধনে কয় যে বৰ্তমান অসম, পশ্চিমবংগ আৰু দিল্লীকে ধৰি 13খন ৰাজ্যৰ পৰা কৰোনা ভাইৰাছ অধিক লোক সংক্ৰমিত হোৱাৰ তথ্য পোৱা গৈছে। অনলাইন প্ৰক্ৰিয়াৰে পাঠদান আৰু পাঠ গ্ৰহণ প্ৰক্ৰিয়া সুচল কৰিব পৰাকৈ NCERTয়ে মাধ্যমিক পৰ্যায়ৰ বাবে বিকল্প শৈক্ষিক কেলেণ্ডাৰ প্ৰকাশ কৰিছে। প্ৰথম পৰ্যায়ত দুমাহৰ বাবে প্ৰস্তুত কৰা এই কেলেণ্ডাৰ আজি কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ৰমেশ পোখৰিয়াল নিশাংকে আনুষ্ঠানিকভাৱে উন্মোচন কৰে। সহজ তথা আকৰ্ষণীয় ৰূপত শিক্ষাদানৰ ক্ষেত্ৰত বিভিন্ন প্ৰযুক্তি কৌশল আৰু ছ'চিয়েল মিডিয়াৰ ব্যৱহাৰৰ বিষয়ে এই শৈক্ষিক কেলেণ্ডাৰত পৰামৰ্শ দিয়া হৈছে। তদুপৰি অনলাইন ব্যৱস্থাৰ সুবিধা নথকা ছাত্ৰ ছাত্ৰীসকলক মোবাইল ফোনৰ SMS, ৰেডিঅ', টেলিভিছন আদিৰ মাধ্যমেৰে শিক্ষা প্ৰদানৰ বিষয়তো NCERTয়ে গুৰুত্ব দিছে। অসমৰ 60,000 খিলঞ্জীয়া পৰিয়ালক অহা 5 অক্টোবৰ তাৰিখে ৰাজ্য চৰকাৰে মাটিৰ পট্টা প্ৰদান কৰিব। তদুপৰি চলিত বিত্তীয় বৰ্ষৰ ভিতৰতে ৰাজ্যখনৰ অতিৰিক্ত 1,00,000 খিলঞ্জীয়া পৰিয়ালৰ মাজত মাটিৰ পট্টা বিতৰণৰ বাবেও চৰকাৰে পদক্ষেপ গ্ৰহণ কৰিছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ৰাজহ বিভাগৰ এখন পৰ্যালোচনা বৈঠকত লোৱা এই সিদ্ধান্তৰ কথা কালি আনুষ্ঠানিকভাৱে প্ৰকাশ কৰে। সংশ্লিষ্ট জিলাৰ দায়িত্বত থকা মন্ত্ৰী আৰু সাংসদসকলৰ উদ্যোগত এই কাৰ্য ৰূপায়ণৰ ব্যৱস্থা কৰিবলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে এই বৈঠকতে ৰাজহ বিভাগক নিৰ্দেশ দিয়ে। আনহাতে ৰাজ্য চৰকাৰৰ অৰুন্ধতী আঁচনিৰ অধীনত হিতাধিকাৰীসকলক 40,000কৈ টকা প্ৰদানৰ প্ৰক্ৰিয়াও অহা 24 ছেপ্টেম্বৰৰ পৰা আৰম্ভ কৰা হ'ব বুলি তেওঁ প্ৰকাশ কৰে। তিনিচুকীয়া জিলাৰ বাঘজানৰ তেলখাদৰ জুইৰ তাপ আৰু শব্দই কাষৰীয়া অঞ্চলত নেতিবাচক প্ৰভাৱ পেলোৱাৰ ঘটনাৰ তদন্তৰ বাবে কেন্দ্ৰীয় চৰকাৰে এখন 3জনীয়া কমিটি গঠন কৰিছে। বাঘজানৰ অগ্নিকাণ্ড সম্পৰ্কীয় এটা প্ৰশ্নৰ উত্তৰত কেন্দ্ৰীয় পেট্ৰলিয়াম মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানে কালি লোকসভাত এই কথা প্ৰকাশ কৰে। তদুপৰি ক্ষতিগ্ৰস্ত প্ৰায় 3,000 পৰিয়ালক আশ্ৰয় শিবিৰত ৰখাৰ লগতে ক্ষতিপূৰণ হিচাপে অইল ইণ্ডিয়া লিমিটেডে তিনিচুকীয়া জিলা প্ৰশাসন এতিয়ালৈকে 10 কোটি টকা আদায় দিয়া বুলি মন্ত্ৰীগৰাকীয়ে সদৰি কৰে। এই ধনৰ জৰিয়তে ক্ষতিগ্ৰস্ত পৰিয়ালসমূহক 30,000কৈ টকাৰ এককালীন সাহায্য দিয়াৰ ব্যৱস্থা কৰাৰ কথাও তেওঁ জানিবলৈ দিয়ে। তদুপৰি শ্ৰীপ্ৰধানে কয় যে গুৱাহাটীৰ IITৰ বিশেষজ্ঞই অঞ্চলটোত জুইৰ তাপৰ প্ৰভাৱ, শক্তি আৰু গৱেষণা প্ৰতিষ্ঠান টেৰীৰ বিশেষজ্ঞই বায়ুৰ মান নিৰীক্ষণ কৰাৰ লগতে নেইষ্টৰ বিশেষজ্ঞই ভূকম্পন সম্পৰ্কীয় পৰ্যবেক্ষণ অব্যাহত ৰাখিছে। দেশত অহা কিছুদিনলৈ নতুনকৈ চৰকাৰী পদত নিযুক্তি দিয়া নহ'ব বুলি প্ৰকাশ হোৱা এটা বাতৰিক কেন্দ্ৰীয় চৰকাৰে স্পষ্টভাৱে নাকচ কৰিছে। প্ৰেছ ইনফৰমেশ্যন ব্যুৰৰ তৰফৰ পৰা টুইটাৰৰ জৰিয়তে এই বাতৰি সম্পূৰ্ণৰূপে ভুৱা বুলি স্পষ্ট কৰা হৈছে। ইয়াৰ বিপৰীতে পূৰ্বৰ দৰেই ষ্টাফ ছিলেকশ্যন কমিশ্যন আৰু UPSCকে ধৰি চৰকাৰী এজেঞ্চিসমূহৰ জৰিয়তে নিয়োগৰ সুবিধা প্ৰদান কৰা হ'ব বুলি সদৰি কৰা হৈছে।
আমাৰ আজিৰ আঞ্চলিক বাতৰিও ইমানেই।